ইউটিউব চেনেল কসর ব্লগ ফ্রেন্ডস। মই আছোঁ এতিয়া অলপ সুন্দরপুর আছোঁ। সুন্দরপুরত আহিছিলোঁ, কিবা এটা বস্তু লব লগা আছিল, বস্তুটো ল'লোঁ। আহি কেনে অলপ যিহেতু এতিয়াও 8:30 বাজে, 8:30 বাজে এতিয়াও গাড়ী ঘোড়া আজি চলি আছে। সদায় মানে এনিটাইম মানে 5টাৰ লগে লগে গাড়ীবোৰ নহয় যে নচলা হৈ যায়। আজি এতিয়াও ৰাতিকে গাড়ী ঘোড়া চলি আছে, সব গাড়ীবোৰ চলি আছে ৰাস্তা দেখা পালেনে। সব ৰাস্তা এতিয়াও ভিৰ ভিৰ হৈ আছে অলপ ক'ৰবাত ক'ৰবাত। গতিকে বহুত দিন পিছত অলপ ওলালোঁ কাৰণে, অলপ ৰাতিকৈ ওলালোঁ কাৰণে অলপ এটা ভিডিঅ' বনাই দিলোঁ আপোনালোকৰ কাৰণে, যাতে ৰাতিৰ পৰিৱেশটো দেখা পালে। সেইটো গাড়ী চাৰি পৰা চলি আছে, যি সেইটো হ'ল সুন্দৰপুৰত আছে মেইন ৰাস্তা ল'লোঁ। ট্ৰেইনখন দেখাওঁ, এইখন গাড়ীবোৰ গৈ আছে। আহি কেনে ভাল লাগিল, সেইকাৰণে মই ভিডিঅ' এটা বনালোঁ। বহুত দিন ভিডিঅ' দিয়া নাই, গতিকে অলপ কিবা বনাই কেনে দেখুৱালোঁ আপোনালোকক। ইয়াৰে পৰিৱেশবোৰ ভাল লাগিল সঁচাকৈ মনটো। আৰু সদায় হ'লে মানে 6টাতে ঘৰ যাব লাগে, গতিকে আজি অলপ ৰাতি যিহেতু অলপ হেৰি হ'ল, কাৰ্বিটো কমাইছে, কাৰ্বিটো 9:30 পিছত আছে, গতিকে এতিয়া দেৰি নকৰোঁ, যাব লাগিব যিহেতু কাৰ্বি টাইম হৈছে। এইখিনিয়ে, যদি মোৰ ভিডিঅ'টো ভাল লাগে লাইক কমেণ্ট শ্বেয়াৰ গোটেইখিনি কৰি দিব, আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিব একেবাৰে নাপাহৰিব।